নমস্কাৰ অসম বেৰেজ আপোনালোকক মই দেখাবলৈ গৈছোঁ গুৱাহাটীৰ ওচৰতে থকা এখন ধুনীয়া ৰিজৰ্ট এখন এই ৰিজৰ্টখনৰ ভিতৰলৈকে কি কয় আপোনালোকক মই দেখাম চ' চাই থাকক ভিডিঅ'টো পাঞ্চিয়াটা ভিলেজ বুলি আপোনাৰ পিকনিক প্লেচ আপোনাৰ ৰিজৰ্ট এইখন আপোনাৰ সোণাপুৰত আছে এইখন ৰিজৰ্টখন আপোনালোকক মই দেখাবলৈ গৈছোঁ সুন্দৰভাৱে মই দেখাম বুলি ভাবিছোঁ চ' চাই থাকক আপোনালোকক বহুত সুন্দৰ হয় ৰিজৰ্টখন আপোনাৰ পাঞ্চিয়া ডাক ভিলেজ আপোনাৰ সোণাপুৰত আছে ৰিজৰ্টখন চ' চাই থাকক মোৰ ভিডিঅ'টো আহিব লাগে গুৱাহাটীৰ ওচৰতে লাগি থকা এখন সুন্দৰ ৰিজৰ্ট এই ৰিজৰ্টখন আপোনালোকে দেখি আছে মোৰ ভিডিঅ'টো যে বহুত ধুনীয়া হয় এই ৰিজৰ্টখন আপোনালোকে আহিব এদিন বহুত ভাল পাব এই ৰিজৰ্টখনলৈকে আহি কিনে বহুত ভাল হয় এই ৰিজৰ্টখন গুৱাহাটীৰ ওচৰতে ইয়াতে আপোনাৰ গেষ্ট হাউচৰো সুবিধা আছে এই গেষ্ট হাউচসমূহ আপোনালোকক মই দেখাবলৈ গৈ আছোঁ এইবিলাক হৈছে গেষ্ট হাউচ আপোনালোক আহি ইয়াত ৰাতি ইয়াত থাকিব পাৰিব ইয়াত ৰাতি থাকিলেও ইয়াত সম্পূৰ্ণ সুবিধাসমূহ আছে ইয়াতে খোৱা লোৱাৰ সম্পূৰ্ণ যোগান ধৰিব আপোনালোকৰ হস্পিটালৰ ওলোমা সেতুত আহি ফুটিবৰ কাৰণে আহি আছে
ইয়াতে এখন উলুমা হেতু আছে এখন এখন উলুমা হেতু আছে ইয়া বহুত ভাল লাগি আছে মই দা উলুমা হেতু গুছি যাম এতিয়া এতিয়া মই উলুমা হেতু গুছি গৈ আছো আপনা সাইড গো দেখি এতিয়া ওপৰলৈকে গৈছো গেম খেলিবৰ কাৰণে প্ৰাইজ মানি গেম
ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট বক্সত কমেন্ট এটা কৰিবলৈ নাপাহৰিব। যদি চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।